নমস্কাৰ মই উৎপল বিধানসভাৰ অধিবেশনৰ পৰা কি পালে জনতাই অসম বিধানসভাৰ চলিত অধিবেশনৰ পৰা ৰাজ্যবাসীয়ে কি পালে বিধানসভা অধিবেশনৰ প্ৰতি মানুহৰ গুৰুত্ব থাকে এইবাবেই যে মানুহৰ সমস্যাসমূহ তাত আলোচনা হ'ব সমাধানৰ ৰূপ পাব কিন্তু কোনটো সমস্যা এইবাৰৰ বিধানসভাৰ অধিবেশনত আলোচনা হ'ল আৰু সমাধান হ'ল এইবাৰৰ বিধানসভাৰ অধিবেশন উত্তপ্ত হোৱাৰ কথা আছিল স্মাৰ্ট মিটাৰৰ সমস্যাক লৈ বিধানসভাৰ অধিবেশন উত্তপ্ত হোৱাৰ কথা আছিল মুখ্যমন্ত্ৰীৰ পৰিয়ালৰ সম্পত্তিক লৈ কিন্তু কৌশলেৰে এই সকলো বিষয়ৰ পৰা আঁতৰাই নি বিধানসভাৰ অধিৱেশন উত্তপ্ত হ'ল কেৱল হিন্দু মুছলমানক লৈ বিধানসভাৰ অধিৱেশনৰ দুদিন পূৰ্বলৈকে ৰাজ্য উত্তপ্ত হৈ আছিল মুখ্যমন্ত্ৰীৰ সম্পত্তিক লৈ কাৰণ মুখ্যমন্ত্ৰীয়ে নিজে তেওঁৰ পত্নীৰ সম্পত্তিৰ কথা স্বীকাৰ কৰিছিল হুৱে বাৱে মুখ্যমন্ত্ৰীৰ পৰিয়ালে অৰ্জন কৰা সম্পত্তিক লৈ নিশ্চিতভাৱে উত্তপ্ত হ'ব লাগিছিল বিধানসভাৰ অধিৱেশন বিধানসভাৰ অধিৱেশনৰ দুদিন পূৰ্বলৈকে ৰাজ্য উত্তপ্ত আছিল স্মাৰ্ট মিটাৰক লৈ স্মাৰ্ট মিটাৰৰ লুণ্ঠনত অতিষ্ঠ জনতা এতিয়াও ৰাজপথত স্মাৰ্ট মিটাৰ স্থাপন বন্ধ কৰিবলৈ ৰাজ্যৰ জনতাই এতিয়াও প্ৰতিবাদ অব্যাহত ৰাখিছে কিন্তু এই বিষয়টোৱে বিধানসভাত ঠাই পোৱাৰ পৰিৱৰ্তে ঠাই পালে কেৱল হিন্দু মুছলমানে অৰ্থাৎ ৰাইজৰ সমস্যাসমূহক কৌশলেৰে আঁতৰাই পলাবলৈ সক্ষম হ'ল চৰকাৰ তাৰ পাছত কোনো বিৰোধী বিধায়কে যদি কিবা সমস্যা এটা উত্থাপন কৰিছেও শাসক পক্ষৰ ভেঙুচালি আৰু উদণ্ড আচৰণত বাৰে বাৰে বিৰোধী বিধায়ক কথা কোৱাৰ পৰা বাৰণ হৈছে বিধানসভাৰ অধিৱেশনৰ পূৰ্বে বিধায়ক অখিল গগৈয়ে প্ৰকাশ কৰিছিল মুখ্যমন্ত্ৰীৰ পৰিয়ালৰ সম্পত্তিৰ তালিকা নিউজ লাইভ চেনেল টাইম এইট পৰ্টেল নিয়মীয়া বাৰ্তা বাতৰি কাকত ৰং চেনেল ৰামধেনু চেনেল নৰ্থ ইষ্ট লাইভ চেনেল আইনা আলোচনী কাঞ্চনজুৰি চাহ বাগিচা তিনিচুকীয়াৰ চানমাৰী বাগিচা সৰুপথাৰৰ ৰাধাকৃষ্ণ চাহ বাগিচা বাণী গ্ৰীণ ৰিজৰ্ট মেঘালয়ৰ ৰিজৰ্ট উৰিষ্যাৰ ৰিজৰ্ট বন্দা ইণ্টাৰনেশ্যনেল স্কুল জুৰুদৰ মাটি গণেশগুৰিৰ মাটি উজান বজাৰৰ মাটি খ্ৰীষ্টান বস্তিৰ মাটি দিল্লীত ঘৰ ইত্যাদি কি যাদুদণ্ডৰ বলত মুখ্যমন্ত্ৰীৰ পৰিয়াল আজি ইমান সম্পত্তিৰ মালিক হৈছে সেয়া নিশ্চয় আলোচ্য বিষয় এয়া বৈধ নে অবৈধ অৰ্জন তাক অসমৰ মানুহে জনাৰ নিশ্চয় অধিকাৰ আছে আৰু তাক স্পষ্ট কৰাটো মুখ্যমন্ত্ৰীৰ দায়িত্ব আৰু কৰ্তব্য কিন্তু এই সকলো বিষয়ৰ পৰা হাত সাৰিবলৈ সুযোগ কোনে উলিয়াই দিলে মুখ্যমন্ত্ৰী তথা চৰকাৰক আজিও মেৰাপানী চিলাপথাৰ যোৰহাট নলবাৰীত স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে আন্দোলন অব্যাহত আছে কিন্তু ইয়াক লৈ জনতাক আশ্বস্ত কৰিব পৰা কোনো সদৰ্থক উত্তৰ এইবাৰৰ বিধানসভাই প্ৰদান কৰিলেনে কেৱল বিধানসভাৰ বাহিৰত সংবাদ মাধ্যমৰ আগত কোনো কোনো মন্ত্ৰী বিধায়কে প্ৰতিবাদকাৰী জনতাক ভেঙুচালি কৰাৰ বাহিৰে আন একোৱে নকৰিলে ৰাজ্যত 5,000 কোটি টকা বিনিয়োগেৰে স্মাৰ্ট মিটাৰ স্থাপনেৰে জনতাৰ জেপৰ পইচা কাঢ়ি কাক ধনী কৰিবলৈ বিচৰা হৈছে তাৰ উত্তৰ নোলাল বিধানসভাৰ অধিৱেশনত শিক্ষা আৰু শিক্ষকৰ সমস্যা সমাধান হ'বনে নহয় শিক্ষকে দৰমহা পাবনে নাপায় শিক্ষক নিযুক্তি হ'বনে নহয় বন্ধ হোৱা স্কুল খোলা যাবনে নাযাব বন্ধ হোৱা স্কুল খোল খাবনে নাখায় স্কুলৰ আন্তঃগাঁথনি ভাল হ'বনে নহয় ইয়াৰ এটা উত্তৰো নোলাল বিধানসভাৰ অধিৱেশনত তেন্তে ৰাজকোষৰ টকা খৰচেৰে চলি থকা বিধানসভাৰ অধিৱেশনৰ অৰ্থ কি যিটো বিষয়ক লৈ বিধানসভাৰ মজিয়া গৰম কৰা হ'ল তাৰো কিবা সমাধান ওলাল নেকি কেৱল মিয়া মিয়া কৰি খেদোৱা হ'ল বিধানসভাৰ সমস্ত সময় কিন্তু মিয়া সমস্যাটো কি ইয়াৰ সমাধান কি চৰকাৰে দিলে নেকি কোন মিয়া কোন খিলঞ্জীয়া চৰকাৰে তাৰ সংজ্ঞা দিলে নেকি সকলোৱে জানে যে খিলঞ্জীয়াৰ অধিকাৰ ৰক্ষা হ'বলৈ হ'লে অসম চুক্তি ৰূপায়ণ 6 জনগোষ্ঠীৰ জনজাতিকৰণৰ বাহিৰে বিকল্প নাই কিন্তু তাক ৰূপায়ণ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰা হ'ল নেকি মাৰপিট কৰি কোন মানুহক কলৈ খেদিব কাৰোবাৰ মুখৰ কথাত মাটি বাৰী কিনা বন্ধ হ'ব নেকি কেৱল শিৱসাগৰত অসমীয়া ভাষাত বেনাৰ ছাইনবোৰ্ড লিখিলে অসমীয়া ভাষা ৰক্ষা হ'ব নেকি এই প্ৰশ্নসমূহৰ উত্তৰ কি 6 জনগোষ্ঠীৰ জনজাতিকৰণেৰে অসমক জনজাতি ৰাজ্যৰূপে ঘোষণা কৰিলে বাহিৰৰ মানুহে মাটি বাৰী কিনা আইনসংগতভাৱেই বন্ধ হৈ পৰিব NRC ৰূপায়ণৰ দ্বাৰা চিহ্নিত বিদেশীক বহিষ্কাৰ কৰিলে বিদেশী সমস্যাটো আইনগতভাৱেই বন্ধ হৈ পৰিব 6 নং দফা ৰূপায়ণ কৰিলে ভাষা সংস্কৃতি আইনগতভাৱেই সুৰক্ষিত হ'ব এই সকলোবোৰ কৰাৰ পাছত শ্বেখ হাছিনাকো আনি যদি অসমত ৰাখে তেন্তে কাৰো নিশ্চয় আপত্তি নাথাকিব কিন্তু তাকে নকৰি কেৱল মিয়া মিয়াকৈ অপচয় কৰা হ'ল চলিত বিধানসভা অধিৱেশনৰ সমস্ত সময়